যুদ্ধভূমি গাজা ষ্ট্ৰীপ আৰু ইজৰাইলৰ মাজৰ যুদ্ধবিৰতিৰ ছটা দিন প্ৰথম পৰ্যায়ত চাৰি দিনৰ আংশিক যুদ্ধবিৰতি দ্বিতীয় পৰ্যায়ত দুদিনৰ যুদ্ধবিৰতি এতিয়া তৃতীয় পৰ্যায়ত যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰিবনে নাই এই মুহূৰ্তৰ এটা ডাঙৰ প্ৰশ্ন আৰু তাৰ মাজতে ২৯ নৱেম্বৰ হৈছে আন্তৰ্জাতিক সংহতি দিৱস আন্তঃৰাষ্ট্ৰীয় সংহতি দিৱসৰ দিনটোত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ ভাৰতৰ প্ৰতিনিধিয়ে কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে ৰাষ্ট্ৰসংঘত ভাৰতৰ ৰাষ্ট্ৰদূত ৰুচিৰা কম্বোজে কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে কাৰণ যি যুদ্ধবিৰতিৰ সিদ্ধান্ত এই যুদ্ধবিৰতিৰ সিদ্ধান্তক আদৰণি জনাইছে ভাৰতে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ এক বৈঠকত ৰুচিৰা কম্বোজে কৈছে যে যুদ্ধবিৰতিৰ বাবে ভাৰতে অহৰহ চেষ্টা চলাই আহিছিল শান্তি কেনেদৰে প্ৰতিষ্ঠা কৰিব পাৰি গাজা ষ্ট্ৰীপত তাৰ বাবে অহৰহ চেষ্টা চলাই আহিছিল ভাৰতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিদেশ মন্ত্ৰী এছ জয়শংকৰে সকলো প্ৰচেষ্টাই লৈছিল শান্তি কেনেদৰে স্থাপন কৰিব পৰা যায় গাজা ষ্ট্ৰীপত যেনেদৰে সাধাৰণ নাগৰিকৰ ওপৰত অত্যাচাৰ চলোৱা হৈছিল হত্যাযজ্ঞ চলোৱা হৈছিল সেই কাৰ্যৰ তীব্ৰ গৰিহণা দি আহিছিল ভাৰতে মানৱীয় সংকটক লৈ ভাৰতৰ নেতাসকল সদায় উদ্বিগ্ন হৈ আছিল ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত ইজৰাইল আৰু হামাছৰ মাজত হোৱা যুদ্ধবিৰতিক ভাৰতে আদৰণি জনায় আৰু ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ এই বৈঠকতে আন্তঃৰাষ্ট্ৰীয় সংহতি দিৱস উপলক্ষে ভাৰতৰ ৰাষ্ট্ৰদূত ৰুচিৰা কম্বোজে পেলেষ্টাইনৰ সৈতে যি দীৰ্ঘম্যাদী সম্পৰ্ক এই দীৰ্ঘম্যাদী সম্পৰ্ক পুনৰ সুদৃঢ় কৰাৰ কথাও উল্লেখ কৰিলে ইজৰাইল আৰু হামাছৰ মাজত চলি থকা যুদ্ধ বন্ধ কৰাৰ সিদ্ধান্তক ভাৰতে আদৰণি জনোৱাৰ কথা তেওঁ উল্লেখ কৰে তেওঁ কয় যে যুদ্ধত প্ৰায় 15,000 সাধাৰণ লোকৰ মৃত্যু হৈছে অৱশ্যে যোৱা ছদিন ধৰি দুয়োপক্ষই যুদ্ধবিৰতি ঘোষণা কৰি কিছু শান্তিৰ পৰিৱেশ আহিছে এতিয়া গাজা ষ্ট্ৰীপত আন্তঃৰাষ্ট্ৰীয় সংহতি দিৱস উপলক্ষে ভাৰতে পেলেষ্টাইনৰ জনসাধাৰণৰ সৈতে দীৰ্ঘম্যাদী সম্পৰ্ক পুনৰ দৃঢ়তাৰে প্ৰকাশ কৰিছে ৰুচিৰা কম্বোজে স্পষ্টভাৱে কয় যে আমি পেলেষ্টাইনৰ শান্তি আৰু সমৃদ্ধিৰ পূৰ্ণ সমৰ্থন কৰোঁ ইজৰাইল হামাছ যুদ্ধৰ ফলত মধ্যপ্ৰাচ্যৰ পৰিস্থিতি উত্তেজিত হৈ পৰিছে যাৰ ফলত বহু সংখ্যক অসামৰিক লোকে প্ৰাণ হেৰুৱাইছে মহিলা আৰু শিশুকে ধৰি আন লোকসকল বিপদত পৰিছে এয়া কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে সাধাৰণ নাগৰিকৰ মৃত্যুক তীব্ৰ গৰিহণা দিছে ভাৰতে এই সকলোবোৰ সিদ্ধান্তক আদৰণি জনাইছে যি যুদ্ধবিৰতিৰ ক্ষেত্ৰত উভয় পক্ষই সন্মতি জনাইছে যিয়ে এতিয়া অঞ্চলটোত উত্তেজনা হ্ৰাস কৰিব আৰু লগে লগে শান্তি স্থাপন কৰিব গাজা ষ্ট্ৰীপত সমান্তৰালকৈ ভাৰতে এই বৈঠকত সন্ত্ৰাসবাদক তীব্ৰ গৰিহণা দি আৰু সাধাৰণ লোকক পণবন্দী কৰা হামাছৰ কাৰ্যকো তীব্ৰ ধিক্কাৰ আৰু তীব্ৰ গৰিহণাও দিয়ে পণবন্দীসকল আৰু পণবন্দীৰ পৰিয়ালৰ সৈতে উদ্বিগ্ন ভাৰত পণবন্দীসকলক মুকলি কৰি দিয়া হৈছে ই এটা ডাঙৰ সকাহ অৱশ্যে বাকী থকা পণবন্দীসকলক বিনা চৰ্তে মুকলি কৰি দিয়াৰো আহ্বান জনালে ভাৰতৰ প্ৰতিনিধিগৰাকীয়ে তেওঁ কয় যে ভাৰত সন্ত্ৰাসবাদৰ বিৰুদ্ধে অতি কঠোৰ যুদ্ধ আৰম্ভ হোৱাৰ লগে লগে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে শান্তি প্ৰতিষ্ঠাৰ বাবে সকলো প্ৰচেষ্টাই হাতত লৈছিল কূটনীতি আৰু আলোচনাৰ বাবে প্ৰধানমন্ত্ৰী মোদী আৰু জয়শংকৰে বহু চেষ্টাও চলাইছিল মানৱীয় সংকটক লৈ নেতাসকল যথেষ্ট উদ্বিগ্ন আৰু সেইবাবেই এই শান্তি প্ৰতিষ্ঠাত বাৰুকৈয়ে ভাৰতে আগভাগ লোৱা পৰিলক্ষিত হৈছিল প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে প্ৰথম অৱস্থাত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত যেতিয়া জৰ্ডানে প্ৰস্তাৱ আনিছিল যুদ্ধবিৰতিৰ ক্ষেত্ৰত ভোটদানৰ পৰা অৱশ্যে ভাৰত বিৰত আছিল সেই প্ৰস্তাৱত হামাছৰ আক্ৰমণ হামাছৰ সন্ত্ৰাসৰ কথা উল্লেখ কৰা নাছিল এই কথাত ক্ষুণ্ণ আছিল ভাৰত কিন্তু পৰৱৰ্তী সময়ছোৱাত ভাৰতে শান্তি প্ৰতিষ্ঠাৰ বাবে চেষ্টা কৰাৰ কথা উল্লেখ কৰে লগতে যুদ্ধবিৰতিক আদৰণি জনায় পেলেষ্টাইনৰ নাগৰিকৰ স্বাধিকাৰৰ হকে মাত মতা পৰিলক্ষিত হ'ল ভাৰতক সাধাৰণ পৰিষদৰ আগত কম্বোজে কয় যে ভাৰতে কেৱল উদ্বেগ প্ৰকাশ কৰাই নহয় গাজালৈ সাহায্য সামগ্ৰী প্ৰেৰণ কৰিছে ভাৰতে নিজৰ ফালৰ পৰা 70 টন মানৱীয় সাহায্য গাজালৈ প্ৰেৰণ কৰিছে ইয়াৰ ভিতৰত 16.5 টন ঔষধ চিকিৎসাৰ সুবিধাৰ বাবে অন্তৰ্ভুক্ত হৈছে আৰু তেওঁ লগতে কয় যে ইজৰাইল আৰু পেলেষ্টাইনৰ সমস্যা আলোচনাৰ জৰিয়তে সমাধান কৰিবৰ বাবে ভাৰতে সদায় সমৰ্থন কৰি আহিছে ভাৰতে এখন সাৰ্বভৌম আৰু স্বাধীন পেলেষ্টাইন কামনা কৰাৰ কথাও ৰুচিৰা কম্বোজে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ বৈঠকত উদ্ঘোষণা কৰে
আজি যুদ্ধৰ ছদিন উকলিল এতিয়া তৃতীয় পৰ্যায়ত যুদ্ধবিৰতিৰ ম্যাদ কেনেদৰে বৃদ্ধি কৰে বা বৃদ্ধি কৰা হয়নে নহয় সেয়া লক্ষণীয় হ'ব নে পুনৰ হামাছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ উঠে ইজৰাইল সেয়াও লক্ষণীয় হ'ব আৰু তাৰ মাজতে পুনৰ বিশজন পণবন্দীক মুকলি কৰি দিয়াৰ কথা এই মুহূৰ্তত পোহৰলৈ আহিছে গতিকে ইজৰাইলে যিহেতু প্ৰস্তাৱ দিছে প্ৰতি দহজনৰ বিপৰীতে এদিনৰ যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰি যাব গতিকে তেনেস্থলত লক্ষণীয় হ'ব এই যুঁজখন আৰু কিমান দিনলৈ গতি কৰে নে ইয়াতে শান্তি প্ৰতিষ্ঠা হ'ব গাজা আৰু ইজৰাইলত তথা পেলেষ্টাইনত।